বিজেপি চৰকাৰখনে হোজাই যিজন আপোনাৰ বাংলাদেশী যিজন বিধায়ক আচলতে সেইজন বাংলাদেশী এজন সন্ত্ৰাসবাদী মানে যিজনে আজিৰ তাৰিখত বিজেপি চৰকাৰখনে শিলাদিত্যৰ জৰিয়তে আব্দুল মালিক ছাৰৰ বিৰুদ্ধে যি আপোনাৰ আপোনাৰ বক্তব্য ৰাখিছে তাত আমি গৰিহণা দিছোঁ আমি শিলাদিত্যক ক'ব বিচাৰিছোঁ যে আপুনি উজনি অসমলৈ এবাৰ আহক বিভিন্ন গাঁও ঘূৰক আজি নাহৰণিকে আদি কৰি তেখেতৰ জন্মস্থাই ঘূৰাক আব্দুল মালিক কোন যদি আপুনি এতিয়াও নাজানে তেতিয়া আপুনি অলপ পঢ়া শুনা কৰক ঘূৰক আৰু আপোনাক এটা কথা স্পষ্ট কৈছোঁ কিন্তু আপুনি এনেকুৱা ধৰণৰ অসমীয়া জাতি আমাৰ আমাৰ অসমীয়া মানুহৰ অন্তৰ আঘাত দিয়া যেতিয়াই তেতিয়াই ওপৰ চৰকাৰৰ নিৰ্দেশ মতে যেতিয়াই তেতিয়াই আপুনি এনেকুৱা ধৰণৰ হুচহু কথা কৈ থাকিলে আপোনাক কিন্তু কেতিয়া কোনে কিন্তু পাব্লিক ধুলাই দি দিয়ে তাৰ কোনো আপোনাৰ হেৰি নাথাকে মানে আপুনি কিন্তু এনেকুৱা ধৰণৰ মন্তব্যৰে আপুনি যে কেতিয়াবা যে ৰাইজৰ ওখত পৰিব ৰাইজে যে আপোনাক পাব্লিক ধুলাই নিদিব তাৰ কোনো মানে মানে নাই আৰু আপোনাক এনে হেৰিয়াৰ পৰা আঁতৰি থাকিবলৈ অনুদান চৰকাৰখনকো কৈ যে তেনেধৰণৰ সাম্প্ৰদায়িক এজন ব্যক্তি ব্যক্তিক এজন বৰেণ্য অসমীয়া জাতিৰ প্ৰাণ যিজন অসমীয়া আজি সাহিত্য সংস্কৃতিকে আদি কৰি সেই এনে এজন ব্যক্তিক এনেধৰণৰ মন্তব্য দিয়াৰ পিছতো আজিও যে আৰক্ষীয়ে তেখেতক গ্ৰেপ্তাৰ নাই কৰা এইটো এটা আমি আশ্চৰ্য প্ৰকাশ কৰিছোঁ আৰু আপোনালোকে অখিল গগৈদেৱক আপোনালোকে বিভিন্ন অজুহাত শিলগুটি দলীয়া কেছো আপোনালোকে ন্যায়ৰ দ্বাৰা তদন্ত কৰি কৌশলগতভাৱে ভুৱা কেছত আজি মাহৰ পিছত মা ধৰি গ্ৰেপ্তাৰ কৰি ৰাখিব পাৰে কিন্তু শিলাদিত্য দেখীয়া এজন বাংলাদেশী ব্যক্তিক কিন্তু আজি বাংলাদেশী সন্দেহনৰ বাংলাদেশীক কিন্তু ইমানখিনি অসমীয়া জাতিক এই অপমান কৰাৰ পিছতো আজিলৈকে আপোনালোকে গ্ৰেপ্তাৰ কৰিব পৰা নাই আৰু তাৰ পৰিৱৰ্তে আজিৰ তাৰিখত বিজেপিৰ চৰকাৰখনৰ দিনত কিন্তু কোনো কাৰণতে আজি খিলঞ্জীয়া লোকসকল ভূমিভূত লোকসকল সুৰক্ষিত নহয় আপোনালোকে দেখিছেই যিজন যিজন সন্দেহজনক যি বাংলাদেশী বঙালীয়ে যিজন আপোনাৰ অসমৰ বাহিৰৰ বঙালী আহি অসমত যেতিয়া বিভিন্ন সময়ত বিভিন্ন মন্তব্য কৰি যোৱাৰ পিছতো চৰকাৰখনে একো কৰিব নোৱাৰিলে আৰু মাজতে আপোনাৰ এই এজনে যিজনে ছাত্ৰ সন্থা এটা জাতীয় সংগঠনৰ অফিচ বঙাৰ পিছতো সেইমানৰ পুৰস্কাৰ হিচাপে কিন্তু বিজেপিৰ কাৰ্যনিৰ্বাহক স্থান দিয়াহে আমি দেখা পালোঁ সেইকাৰণে সুৰক্ষিত নহয় এনে এখন চৰকাৰ যেতিয়ালৈকে আমি ওফৰাই দিব নোৱাৰিম তেতিয়াহ'লে অসমীয়া জাতি কেতিয়াও সুৰক্ষিত হ'ব নোৱাৰে আৰু আপোনালোকে নিজে দেখিছে ইখনৰ পিছত সিখন কেনেকৈ ট'ল গেট বনাই আহিছে আৰু এতিয়া আপোনালোকক অসমৰ ৰাইজক আজি মই এটা কথা জনাব বিচাৰিছোঁ যে ঊনচল্লিছ ঊনচল্লিছ ৰং ৰাষ্ট্ৰীয় যিটো পথ গোলাঘাটৰ পৰা ডিমাপুৰলৈ যাওঁতে দুঘণ্টা সময় লাগে কিন্তু সেই ৰাস্তাটো ইমানেই জৰাজীৰ্ণ ৰাস্তা যে তাত আজিৰ তাৰিখত আপোনাৰ চাৰি ঘণ্টা পাঁচ ঘণ্টা লাগি যায় সেইটো ৰাস্তাত তাৰপিছতো আজি তাত এটা জৰাজীৰ্ণ পথৰ মাজৰ ৰঙালীঙত যিখন ট'লগেট বনাব লৈছে আকৌ অখিল গগৈ গ্ৰেপ্তাৰ হৈ থকাৰ সুযোগতে আকৌ এখন ট'ল গেট বনাই আকৌ ৰাইজৰ ওপৰত এটা মাধমাৰ মাৰিবলৈ যি ব্যৱস্থা লৈছে তেনে ব্যৱস্থাৰ পৰা চৰকাৰখন আঁতৰি থাকক আৰু ৰাইজে বুজক যে প্ৰত্যেকটো সময়তে তেওঁলোকে আকৌ ৰাইজৰ টকা কি উপায়েৰে লুণ্ঠন কৰিব লাগে তাতহে ব্যস্ত আছে আৰু চৰকাৰখনক এটা কথা বাৰে বাৰে কৈছোঁ যে আপোনালোকে কা বিৰোধী এই যিসকলে আন্দোলন কৰি দেশ আৰু জাতিটোক ভাল পায় কাৰ বিৰুদ্ধে আজি ওলাই আহিছিলে কেবৰ পৰা এক আন্দোলন অব্যাহত ৰাখিছিলে যাৰ ফলবে চাৰিজন আজি অসমীয়া ল'ৰাৰ চাৰিজনক আপোনালোকে হত্যা কৰিলে তাৰপিছতো আজিৰ তাৰিখত আজি যিটো আপোনাৰ কৰোণাৰ মহামাৰীৰ কাৰণে যি লকডাউনৰ কাৰণে আজিৰ তাৰিখত আমাৰ অৰ্থনৈতিক ব্যৱস্থাটো একেবাৰে টচ্তছ হৈ যোৱাৰ পিছত যিটো সময়ত অৰ্থনৈতিক ব্যৱস্থাটো আমি উদ্ধাৰ কৰিবলৈ বিভিন্ন কৌশল বা বিজ্ঞানসমূহত কৌশল ৰচনা কৰিব লাগিছিল যিটো সময়ত চৰকাৰখনে আজি বিদ্যালয় মাহৰ পিছত মাহ বিদ্যালয় বন্ধ ছাত্ৰ ছাত্ৰীসকল এটা অনিশ্চতৰ ভৱিষ্যতৰ মানে গতি কৰিছে আপোনালোকে ছাত্ৰ ছাত্ৰীসকলক কেনেধৰণে ছাত্ৰ ছাত্ৰীসকল এই শিক্ষা ব্যৱস্থা আগবঢ়াই লৈ যাম এই দিশটোত আজি চিকিৎসক শিক্ষাবিদৰ লগত আলোচনা কৰি এক বিজ্ঞাসমূহত এক সিদ্ধান্ত লোৱাৰ পৰিৱৰ্তে কিন্তু আপোনালোকে অন্যান্য যিবোৰ কা বিৰোধী নেতাসকলৰ মাজত বিভাজন কৰি কেনেধৰণে মানে তেখেতসকলক বিভিন্ন টকা পইচা খৰচ কৰি বিভিন্ন টোপ দি বিভাজন কৰি আনি পেলাই আন্দোলনটো ধ্বংস কৰাতহে আপোনালোকে গুৰুত্ব দিছে যে আপোনালোকে কা বিৰোধী নেতাবিলাকৰ পিছত লাগিব তেওঁলোকৰ লগত বিভাজনৰ ৰাজনীতি পিছত কৰিব প্ৰথমতে ৰাইজৰ মূল সমস্যাবিলাকক আপুনি মা আপোনালোকে গুৰুত্ব দিয়ক কাৰণ আপোনালোকে ৰাইজক প্ৰতিনিধা কৰিছে কাৰণ চৰকাৰখন আপোনালোকে ৰাইজৰ ৰাইজক প্ৰতি ৰাইজৰ প্ৰতি আপোনালোকৰ দায়িত্ব আছে প্ৰথমতে আপোনালোকে ৰাইজৰ দায়িত্ব পালন কৰক আৰু আপোনালোকৰ এজন মন্ত্ৰীয়ে কিবা গ'ল দিয়া চল দিয়াৰ কথা কৈ আছে ইমান যদি আপোনাক গ'ল দিবলৈ সাহজেই আছে আজি অখিল গগৈক জেলত ভৰাই আপুনি কিহৰ গ'ল দিয়াৰ কথা কৈছে আপুনি আহকচোন অখিল গগৈক জেলৰ পৰা উলিয়াই দিয়ক অখিল গগৈক জেলৰ পৰা মুক্তি দিয়ক মুক্তি দিয়ক আমি অখিল গগৈ বোলে আপোনাক আপোনাৰ আপুনি কিমান খে খেলুৱৈ আমি দেখা পাম নহয় ইলেকশ্যনত আপোনালোকে দুৰ্বল খেলুৱৈৰ লগত আৰু দুৰ্বল খেলুৱৈৰ লগত নিজকে গ'ল দি পেলাই আপোনালোকে নিজকে ডাঙৰ খেলুৱৈ দেখাই থাকি লাভ নাই যদি ইমান খেলুৱৈ হয় অখিল গগৈক মুক্তি দিয়ক অখিল লোকক লৈ আমি ৰাইজে খেলিবৰ কাৰণে এতিয়াও প্ৰস্তুত আপোনালোকে অখিল লোকক ভয় কৰিছে আৰু এইবিলাক কা বিৰোধী নেতাবিলাকৰ মাজত বিভাজনৰ ৰাজনীতি বিভিন্ন ধৰণৰ টোপ দি পেলাই আমাৰ এটা এটা বেমেজালি সৃষ্টি কৰাৰ এক পৰিকল্পনা হাতত লৈছে আপোনালোকক আহ্বান জনাই চৰকাৰখনে আপোনালোকে কা বিৰোধী আন্দোলনৰ নেতাসকলৰ মাজত বিভাজন সৃষ্টি কৰি বিভিন্ন কুটকৌশল ৰচনা কৰাতকৈ বা যিবিলাকে আপোনালোকৰ চুতলুপি নপনা মানুহবিলাকক বিভিন্ন ধৰণৰ ভুৱা গোচৰত গ্ৰেপ্তাৰ কৰা যি ষড়যন্ত্ৰ ৰচনা কৰিছে সেইবিলাকৰ পৰা আঁতৰি আজি অৰ্থনীতিভাৱে টচ্তছ হোৱা জাতিটোৰ কাৰণে পুনৰ উঠাৰ কাৰণে আপোনালোকে কাম কৰক শিক্ষাৰ দিশত আপোনালোকে কাম কৰক নহ'লে স্কুলৰ ল'ৰা ছোৱালীবিলাকৰ এক অনিশ্চিত ভৱিষ্যতৰ পিনে গৈ আছে এই গোটেইকেইটাৰ ওপৰত মই আজি চৰকাৰক আহ্বান জনাইছোঁ আৰু শিলাদিত্যক যদি গ্ৰেপ্তাৰ নকৰে ইয়াৰ কাৰণে যদি কিবা কাৰণত যদি ইয়াৰ কাৰণে বেয়া পৰিস্থিতিৰ সৃষ্টি হয় তাৰ কাৰণে কিন্তু চৰকাৰখন জগৰীয়া